नमस्कार माइ न्यूज एनर समूह दर्शक यह मुहूर्त मैं अमरज्योति बरुवा स्वागत और लिशो अपर एक गुरुत्वपूर्ण खबर इतिम्य जनता भवन खाद्य और असामरिक जोान विभाग मंत्री रंजित दास डांगरिया एक संबद मेल सम्बोधन कर गुतवपूर्ण कटबूर मंत्य प्रकाश कर मंत्य प्रकाश कर रेशन कार्डर ऊपर रेशन कार्डर जिस हितधिकारी हितधिकारीक लटबूर गुतवपूर्ण मंत्य प्रकाश कर आजिरेपरा एक राष्ट्र एक रेशन कार्ड नीतित अंतर्भुक्त इतिम्य गुतवपूर्ण मंत्य प्रकाश कर खाद्य और असामरिक जोान विभाग मंत्री रंजित दास डांगरिया और रंजित दास डांगरिया उल्लेख कर अनुसरी आजिरेपरा अर्थात भारत जी नीति आसे एक राष्ट्र एक रेशन कार्ड सही नीतित आजिरेपरा अंतर्भुक्त आम पुलप्रथम मंत्य अपने आग बढ़ाई आज आम विशेष विषय लग पे आपको आहान जो आप सकते जाने केन्द्रीय सरकार अधीन खाद्य सरकार एक राष्ट्र एक रेशन कार्ड से फ्लेक्सिप आँचनी जार जरिए योग्य हितधिकारी प्राप्य खाद्य शस्य लाभ अनुमति लाभ और ये आँचन मुख्य उद्देश्य राष्ट्रीय खाद्य सुरक्षा आईन अधीन सको प्रबोधनकारी हितधिकारी बायोमेट्रिक प्रमाणीकरण जरिए एकत्रित देशों जिको एन सरकार सुलभ मूल्य दुकान रेशन कार्ड व्यवहार जरिए रेशन सामग्री क्रय आज ये आँचनी जी आम एक राष्ट्र एक रेशन कार्ड इन दिन आम मेप अंतर्भुक्त हुआ ना आज तारिखों आम एक राष्ट्र एक रेशन कार्ड अर्थात वन नेशन वन रेशन कार्ड मेपिंग आजिर अंतर्भुक्त आँचनी एक उल्लेख्य दिख जी समूह भुआ अथवा अयोग्य रेशन कार्ड हितधिकारी आई आम चरण कर अटोमेटिकली সেই রেশন কার্ডৰ পৰা নামসমূহ তেওঁলোকে ডিলেট হ'ব আৰু এইটোৰ জৰিয়তে বহু অসাধু ব্যক্তিয়ে ভাৰত চৰকাৰৰ আৰু লগতে অসম চৰকাৰৰ ৰাজসাহায্যযুক্ত এই যি চাউলৰ বা অন্য ৰাজ্যৰ যিটো ঘেঁহুৰ ক্ষেত্ৰত যি সুবিধা লাভ কৰাৰ নামত কিছু মধ্যভোগীয়ে এনেকুৱাবোৰ ভুৱা ৰেশন কাৰ্ডৰ নামত সামগ্ৰী बहु सुलभ मूल्य दुकान सामग्री लो आईबूर कमप्लीट ना इतना आम सिस्टेम जरिए जीगे बायोमेट्रिक सिस्टेम जरिए अटोमेशन हम लोग प्रकृत रेशन सामग्री इतना ग्रहण कर आजी एक एजेंसी समग्र आम दायित्व अर्पण करमुठ 33,978 सुलभ मूल्य दुकान सुलभ मूल्य दुकान एनेकुआकै अटो मेसिन मेसिन जरिए बायोमेट्रिक्स जरिए सामग्री लाए अर्थात जिस मेसिन तो व्यवहार नक नाम आल्टिमेटलि सामग्री नपा पूर्वते आम अन्न सुरक्षा जो कार्ड आज अन्न सुरक्षा कार्ड थोड़ा फलस्वरूप भुआ हितधिकारी थकिले चाउल तक लगने सक्षम हो अटोमेशन जो सिस्टेम
এই সিস্টেমৰ জৰিয়তে আমি এইটো এনেকুৱা কাৰ্ড ওলাব, এই কাৰ্ড ওলোৱাৰ পিছত তেওঁলোকে এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ তাতে হওক বা গভৰ্ণমেণ্ট অফ আসামৰ তাতে হওক বা আমাৰ ফুড এণ্ড চিভিল ছাপ্লাই ডিপাৰ্টমেণ্টতে হওক আৰু কিমান কেজি চাউল ডিপ কৰিলে এই ডাটাখিনি তেওঁ কাৰ্ডখন পোৱাৰ লগতে আমাৰ ইয়াতে ইয়াতে থাকি যাব। গতিকে এই চিষ্টেমটো এটা নতুন চিষ্টেম, এক্টিভেশ্যনটো আজি আমি আনুষ্ঠানিকভাৱে ইয়াৰ শুভাৰম্ভ কৰিছোঁ আৰু এক্টিভেশ্যনটো আমাৰ সোমবাৰৰ পৰা হ'ব। ইতিমধ্যে আমি আজি কামৰূপ জিলাৰ প্ৰশাসনক আমি 100টা পৰীক্ষামূলকভাৱে এই মেচিন আমি অৰ্পণ কৰিম আৰু তেওঁলোকে সোমবাৰৰ পৰা চিম কাৰ্ডৰ জৰিয়তে এক্টিভেশ্যন কৰিম। সাংবাদিক বন্ধুসকল, আমাৰ সুলভ মূল্যৰ দোকান আছে 33,978খন, আমাৰ মূল ৰেচন কাৰ্ডৰ প্ৰাপ্ত পৰিয়াল আছে 58,90,927টা, আৰু ঠিক তেনেকুৱাকৈ হিতাধিকাৰী আছে আমাৰ 2,50,091টা। আপোনালোকে লগতে এই ক্ষেত্ৰত জানি সুখী হ'ব যে আমাৰ চৰকাৰ গঠন হোৱাৰ পিছত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মই আমি ৰাইজক আমি এপিল কৰিছিলোঁ। হয়, সেয়া আছিল ৰাজ্যৰ খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই কৰা মন্তব্য। ইতিমধ্যেই মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে এতিয়াৰে পৰা বায়োমেট্ৰিক ছিষ্টেমৰ জৰিয়তেহে হিতাধিকাৰীয়ে লাভ কৰিব সুলভ মূল্য দোকানৰ সামগ্ৰী, আৰু এই কথাও স্পষ্টভাৱে উল্লেখ কৰিছে যে এতিয়াৰে পৰা সকলো সুলভ মূল্যৰ দোকানত ব্যৱহৃত হ'ব ইলেক্ট্ৰনিক পইণ্ট অফ ছেল্ফ ডিভাইচ, আৰু এই ছেল্ফ ডিভাইচৰ লগত আপুনি আপোনাৰ আধাৰ লিংক কৰিব লাগিব। আৰু ইতিমধ্যে আৰু এটা কথা উল্লেখ কৰিছে মন্ত্ৰীগৰাকীয়ে সেই সংবাদমেলত যে এতিয়াৰে পৰা ৰাজ্যৰ সকলো যিসকল আছে অৰ্থাৎ ৰাজ্যৰ যিসকল হিতাধিকাৰী ৰেচন কাৰ্ড হিতাধিকাৰী, সেই হিতাধিকাৰীসকলে দেশৰ যিকোনো প্ৰান্তৰে পৰা ক্ৰয় কৰিব পাৰিব সুলভ মূল্য দোকানৰ সামগ্ৰী। যদি আপুনি অসমৰ বাহিৰতো থাকে অৰ্থাৎ বহিৰাজ্যত থাকিলেও আপুনি ক্ৰয় কৰিব পাৰিব সুলভ মূল্য দোকানৰ সামগ্ৰী, আৰু এই সামগ্ৰী ক্ৰয় কৰিবৰ বাবে আপুনি আপোনাৰ আধাৰ লিংক কৰিব লাগিব ৰেচন কাৰ্ডৰ লগত। আৰু এই গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ যে আজিৰে পৰা এক ৰাষ্ট্ৰ আৰু এক ৰেচন কাৰ্ড নীতি প্ৰযোজ্য হৈছে অসমত, আৰু সোমবাৰৰ পৰা এই নীতি সম্পূৰ্ণভাৱে প্ৰযোজ্য হ'ব। আৰু ইতিমধ্যে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে ইলেক্ট্ৰনিক পইণ্ট অফ ছেল্ফ ডিভাইচ অসমৰ প্ৰত্যেকখন সুলভ মূল্যৰ দোকানত ব্যৱহৃত হ'ব, আৰু সেই ইলেক্ট্ৰনিক ডিভাইচৰ জৰিয়তে আপুনি ৰাষ্ট্ৰৰ অৰ্থাৎ দেশৰ সকলো প্ৰান্ততে আপুনি ক্ৰয় কৰিব পাৰিব সুলভ মূল্যৰ দোকানৰ সামগ্ৰী। আৰু সুলভ মূল্যৰ দোকানৰ সামগ্ৰী ক্ৰয় কৰিবলৈ আপুনি আপোনাৰ আধাৰ লিংক কৰিব লাগিব ৰেচন কাৰ্ডৰ লগত। এই মুহূৰ্তত আমি আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰটো দিব বিচাৰিছোঁ। আৰু এটা কথা উল্লেখ কৰিছে মন্ত্ৰীগৰাকীয়ে যে এই নীতি অহাৰ লগে লগে যিসকল হিতাধিকাৰী আছে, যিসকল হিতাধিকাৰী অযোগ্য হিতাধিকাৰী বুলি ঘোষণা কৰা হৈছে বা অযোগ্য হিতাধিকাৰী বুলি চিনাক্ত কৰা হৈছে, সেইসকলে কিন্তু বঞ্চিত হ'ব এই জৰিয়তে, এই যি ডিভাইচ জৰিয়তে ইলেক্ট্ৰনিক পইণ্ট অফ ছেল্ফ ডিভাইচ, সেই ছেল্ফ ডিভাইচৰ জৰিয়তে চিনাক্ত কৰিব পৰা যাব বুলি মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে উল্লেখ কৰিছে। আমি পুনৰ পৰা প্ৰথমতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কি মন্তব্য কৰিছিল আচলতে মন্ত্ৰীগৰাকীয়ে, সেই মন্তব্য আমি আপোনালোকক পুনৰ পৰা জনাবলৈ চেষ্টা কৰিছোঁ। আৰু আমাৰ সুলভ মূল্যৰ আমি এইখন দিম আপোনালোকক প্ৰেছ কৰি দিম, আৰু দোকান আছে আমাৰ 33,978খন দোকান আছে, আৰু মোৰ ৰেচন কাৰ্ড প্ৰাপ্ত পৰিয়ালৰ সংখ্যা আছে 58,90,927। আমি আজি যিটো মোৰ হিতাধিকাৰীৰ সংখ্যা আপোনালোকক দিছোঁ 2,50,591 দি আমি তথ্য দিলোঁ। আপোনালোকে নিশ্চয় জানে আজি প্ৰায় এমাহ দুমাহ আগতে এই সংখ্যাটো আছিলে 2,51,00,000 আৰু 90,000 এনেকুৱা আছিলে। এই যে হঠাৎ যে 1,00,000 যে কমি আহিল, এই কমি অহাৰ মূলগত কাৰণ হৈছে আমাৰ যি আমি ৰেচন কাৰ্ড আমি যি চাৰেণ্ডাৰ কৰিব দিছিলোঁ, এই ৰেচন কাৰ্ড চাৰেণ্ডাৰ আৰু পৰৱৰ্তী সময়ত আমি ডিলেট কৰা, অৰ্থাৎ
যে সারেন্ডার করা বা আমি সরকারিভাবে নাম পঠন করা তেনেকুৱাকৈ আমি এক লাখ ছাব্বিশ হাজার এশ তেইশ গৰাকী ভুয়া হিতাধিকাৰী ইতিমধ্যে আমি লক্ষ্য কৰিছো আৰু এইটোৰ ফলস্বৰূপে এই নামবোৰ ইতিমধ্যে এক লাখ ছাব্বিশ হাজার এশ তেইশ গৰাকী ইয়াৰ পৰা তালিকাৰ পৰা ডিলিট হৈছে হয় আইডাৰ চাৰেণ্ডাৰ নহয় তাৰ প্ৰকাশনে হয়তো নিজে চিনাক্ত কৰিছে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া আমাৰ মেচিনৰ জৰিয়তে কৰা হ'ব আমি আশা ৰাখিছোঁ তেনেকুৱাকৈ হয়তো দুই তিনি লাখ মানুহ আৰু হয়তো কমি যোৱাৰ সম্ভাৱনা আছে গতিকে এইটোৰ জৰিয়তে আমি এইটোৱে দেখিছোঁ যে এই মেচিন ব্যৱহাৰ কৰাৰ ফলস্বৰূপে প্রকৃত হিতাধিকারী পাব আর দ্বিতীয়তে ইয়ার একটা অন্যতম সুবিধা এটা হয়েছে কি যে আমার কোনোবা যদি এনেকুৱা হিতাধিকারী যদি আজি যদি কামরূপ কোর্ট আছে আর তেওঁ যদি পনেরো দিন যদি থাকে মানে ধুবিত থাকে তো পনেরো দিনের সামগ্রী তো ধুবিতে তো লিপ করব বা তেখেতে হয়তো নগাঁওত আছে মাহর হয়তো পাঁচ দিন নগাঁওত থাকি কিন্তু তারপরে ইচ্ছা করে পাঁচ কিলো কিলো সামগ্রী ক্রয় করে বাকি ত্রিশ কিলো সামগ্রী তো তিনচুকিয়া থাকে তিনচুকিয়াতে ক্রয় করতে পারে নট অনলি আসাম কেউ যদি লাদাখত থাকে কেউ যদি বিহারতো থাকে তেওঁলোকো তেনেকুৱাকৈ সমগ্র ভারতবর্ষের যিকোনো ঠাইত এই রেশন সামগ্রী লিপ করতে পারে যেহেতু আমি জানো যে আমার প্রবজিত যে শ্রমিক অসমৰ বাহিৰৰ বিভিন্ন প্রবজিত শ্রমিকে কাম করে বা এখন ডিস্ট্রিক্টের পরে অন্য জায়গায় গিয়ে পেলায় কাম করে ইন্টার ডিস্ট্রিক্ট মাইগ্রেন্ট লেবার বা ইন্টার স্টেট মাইগ্রেন্ট লেবার তেওঁলোকৰ ক্ষেত্ৰতো আগন্তুক দিনত এই সুবিধাটো তেওঁলোকৰ লাভ কৰিব পাৰিব আৰু সেইকাৰণে নাম লিখা হৈছে যে এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড ৰাষ্ট্ৰ য'তে নাথাকক কিয় প্ৰতিখন সুলভ মূল্যৰ দোকানৰ পৰা তেওঁলোকে এই কাৰ্ডসমূহৰ জৰিয়তে তেওঁলোকে এই সামগ্ৰীসমূহ গ্রহণ করতে পারে ইয়াত আমি ইতিমধ্যে আমি একটা আহ্বান জানাব বিচারিছো আমি আপনাদের জড়িয়ে আমি রাইজ আমার এইটো করব লাগলে আধার কার্ডটো কম্পালসারি উইদাউট আধার কার্ড ইয়াতে সিটিংটো নহব লিঙ্কেজটো নহব গতিকে এতিয়ালৈ আমার আধার কার্ড প্রায় সত্তর শতাংশ মানুষে আধার কার্ড ইতিমধ্যে প্রস্তুত করে দিয়েছে কিন্তু সত্তর শতাংশ আধার কার্ড হলে আমার ফুড এন্ড সিভিল সার্ভিসের লিঙ্কেজটো এতিয়ালৈ মাত্র সতেরো শতাংশহে হয়েছে গতিকে মানে আপনার জড়িয়ে আমার বিভাগের হয়ে পেলে সরকারের হয়ে মানে সদাশ রাইজক বিনম্র করে আহ্বান জানাইছো আঠাইশ গতিকে আঠাইশ শতাংশ মানুষে করেছে বাকিখিনি করা নাই গতিকে যাতে অতি শীঘ্রে আমার যাতে লিঙ্কেজটো করে লয় আর এইটো কেনে কোনো ধরনের কঠিন কাম নহয় সুলভ মূল্যর দোকানী সকলক যদি আধার কার্ডের নম্বর দিয়ে আর আমার আমার ফুড এন্ড সিভিল সাপ্লাই বিভাগের পরিদর্শক সকলক যদি তেওঁলোকে লগ হয় তেতিয়াহলে আগন্তুক দিনত তেওঁলোকে এই লিঙ্কেজটো করলে তেওঁলোকে এই সুবিধাটো লব পাৰিব গতিকে যিহেতু তেওঁলোকৰ আধার কার্ড বনোৱা হৈছে আধার কার্ড নম্বরটো দিলে বা তেওঁলোক কার্ডখন দিলে আমি অটোমেটিকলি অটোমেশনের জড়িয়তে আমি এই কামখিনি কৰিব পাৰিম গতিকে সেইটোৰ এটা মই আহ্বান জনাইছো আৰু মেচিন সন্দৰ্ভত আমাৰ যিটো সিষ্টেম এই সিষ্টেম সন্দৰ্ভত আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী ডাঙৰীয়া শ্যামল ডাঙৰীয়া আছে শ্যামল ডাঙৰীয়া আপোনালোকক কিছু আভাস দিব মেচিনটো সন্দৰ্ভত বা ইয়াৰ ব্যৱহাৰ সন্দৰ্ভত বা ইয়াৰ কি ট্ৰেইনিঙৰ ব্যৱস্থা আছে বা কি কৰিব এই সম্পূৰ্ণ এটা আভাস আৰু মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰা অনুসৰি ৰাজ্যত বৰ্তমান সৰ্বমুঠ সুলভ মূল্যৰ দোকানৰ সংখ্যা হৈছে তেত্ৰিছ হাজাৰ নশ সাতাশীখন আৰু এই সম্পূৰ্ণ তেত্ৰিছ হাজাৰ নশ সাতাশীখন দোকানতেই এই ডিভাইচ প্ৰযোজ্য হ'ব আৰু এই ডিভাইচৰ জৰিয়তে যি অৰ্থাৎ ইলেক্ট্ৰনিক পইণ্ট অফ চেল ডিভাইচৰ জৰিয়তে যিসকল হিতাধিকাৰী আছে যিসকল ৰেচন কাৰ্ডৰ হিতাধিকাৰী সেই হিতাধিকাৰীসকলে নিজৰ ফিংগাৰপ্ৰিণ্ট অৰ্থাৎ বায়োমেট্ৰিকৰ জৰিয়তে তেখেতসকলে ক্ৰয় কৰিব পাৰিব সুলভ মূল্যৰ দোকানৰ সামগ্ৰী আৰু এটা কথা উল্লেখ কৰিছে মুঠ ৰেচন কাৰ্ড প্ৰাপ্ত পৰিয়ালৰ সংখ্যা হৈছে আঠাৱন্ন লাখ নব্বৈ হাজাৰ নশ সাতাইছটা পৰিয়ালে ইতিমধ্যেই অসমত
হিতাধিকাৰী হিচাপে চিনাক্ত হৈ আছে, অৰ্থাৎ ৰেচন কাৰ্ড তেওঁলোকৰ সৈতে আছে। আৰু আৰু এটা কথা উল্লেখ কৰিছে যে মুঠ হিতাধিকাৰীৰ সংখ্যা, অৰ্থাৎ ৰাজ্যত অসমত মুঠ হিতাধিকাৰীৰ সংখ্যা হৈছে 2,50,91,879 গৰাকী। আৰু এই যিসকল ব্যক্তি আছে, যিসকল ইয়াৰে অযোগ্য, যিসকল ইয়াৰে হিতাধিকাৰী নহয় বা ভুৱা হিতাধিকাৰী বুলি চিনাক্ত কৰা হৈছে, তেখেতসকলক অনুৰোধ জনাইছে চৰকাৰে বা নিৰ্দেশ দিছে যে তেখেতসকলে নিজৰ যি ৰেচন কাৰ্ড আছে সেই ৰেচন কাৰ্ড ঘূৰাই দিবলৈ চৰকাৰে অনুৰোধ জনাইছে বা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই অনুৰোধ কৰিছে। আৰু এটা কথা উল্লেখ কৰিছে যে এতিয়াৰে পৰা যিহেতু এক ৰাষ্ট্ৰ আৰু এক ৰেচন কাৰ্ডত ইতিমধ্যেই অসম অন্তৰ্ভুক্ত হৈছে, সেয়েহে অসমৰ যিকোনো বাসিন্দা, যিকোনো নাগৰিকে, অৰ্থাৎ যিসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলে দেশৰ যিকোনো প্ৰান্ততেই তেখেতসকলে ক্ৰয় কৰিব পাৰিব সুলভ মূল্য দোকানৰ সামগ্ৰী। আৰু এই সামগ্ৰী ক্ৰয় কৰিবলৈ আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ লিংক কৰিব লাগিব ৰেচন কাৰ্ডৰ সৈতে। আৰু ইয়াৰোপৰি ইলেক্ট্ৰনিক পইণ্ট অফ ছেল্ফ ডিভাইচৰ জৰিয়তে যিহেতু বৰ্তমান খাদ্য সামগ্ৰী, সুলভ মূল্যৰ খাদ্য সামগ্ৰী ক্ৰয় বিক্ৰয় প্ৰচেষ্টা চলাইছে চৰকাৰে, গতিকে আপুনি আপোনাৰ বায়োমেট্ৰিক ছিষ্টেম, অৰ্থাৎ আপোনাৰ সুলভ মূল্যৰ দোকানত আপুনি নিজৰ ফিংগাৰপ্ৰিণ্ট বা বায়োমেট্ৰিক ছিষ্টেম আপুনি প্ৰযোজ্য কৰাব লাগিব। বৰ্তমান সময়ত যি এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই, সেয়া আমি আপোনালোকক পোনপটীয়াকৈ জনাবলৈ চেষ্টা কৰিছোঁ। আৰু এই প্ৰসংগত যি অধিক তথ্য আমাৰ হাতত আহি পৰিব সেই তথ্য আমি পোনপটীয়াকৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু পৰৱৰ্তী যি খবৰ সেই খবৰৰ বাবে চাই থাকিব আপুনি মাই নিউজ জেনি। ধন্যবাদ। আপুনি ৰান্ধি ভাল পায় নেকি? যদিহে আপুনি ৰান্ধি ভাল পায়, আপোনাৰ কাৰণে আমি লৈ আহিছো এক সোণালী সুযোগ। আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি। ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক আমাৰ ৱেবছাইটত www.mynewsany.com-ত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838-ত। My recipe coming soon. মুকলি হল ডাটা মেশিনৰ নতুন শ্ব'ৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।